নমস্কাৰ ফ্ৰেণ্ডছ, কেনে খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক কুশলে আছে, ময়ো ভালে আছোঁ। অসমীয়া সমাজত বা আমাৰ দৈনন্দিন জীৱনত বিভিন্ন থলুৱা খাদ্যৰ ব্যৱহাৰ হৈ আহিছে। ইয়াৰে ভিতৰত বৰালি মাছো অন্যতম। সেয়েহে আজি মই বৰালি মাছৰ এটি থলুৱা ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ সকলোৱে চাই ভাল পাব। আৰু মোৰ চেনেলটিলৈ যদিহে আপোনালোক নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে ওচৰতে থকা বেল আইকনটো দবাই থ'ব নতুন নতুন নটিফিকেশ্যনবোৰ পাই থাকিবৰ কাৰণে। আহক ৰেচিপিটো আৰম্ভ কৰোঁ। বৰালি মাছকেইটা বজাৰৰ পৰা কিনি অনা নহয় দেই, আমাৰ ঘৰৰ পুখুৰীত হোৱা। মই বৰালি মাছ কেইডোখৰমান এনেদৰে ভাজি লৈছোঁ। এই ৰেচিপিটো বনাবলৈ কিছু সামগ্ৰীৰ প্ৰয়োজন হ'ব। আপোনালোকক মই দেখুৱাই যাম, ভালদৰে চাই যাব। এই ৰেচিপিটোৰ বাবে আমাক লাগিব বিলাহী 3টা স্লাইডকৈ কাটি ল'ব, আদা নহৰু কেঁচা জলকীয়া 2টা, পিঁয়াজ, নেমু এচামুচ। নেমু ৰসে সৰিয়হৰ তিতা ভাৱটো নোহোৱা কৰে। সৰিয়হখিনি কিছু সময় তিয়াই ৰাখিব। শুকান জলকীয়া কেইটাও মই এনেদৰে তিয়াই ৰাখিছিলোঁ। সৰিয়হখিনি আদা নহৰু পিঁয়াজ নেমু ৰসৰ সৈতে মিক্সিত গ্ৰাইণ্ড কৰি এনেদৰে লৈছোঁ। ইয়াত মই লং, ডালচেনি, ইলাচি গুড়ি, জিৰা গুড়ি প্ৰায় এচামুচ আৰু শুকান জলকীয়াৰ গুড়ি এচামুচ এনেদৰে পানীৰে সৈতে মিলাই লৈছোঁ। মই ৰেচিপিটোত আলু ব্যৱহাৰ কৰিছোঁ। এইটো আপোনালোকৰ নিজা পচন্দ। স্লাইডকৈ কাটি লোৱা বিলাহীখিনিও গ্ৰাইণ্ড কৰি লৈছোঁ। এতিয়া কেৰাহীখন গৰম হ'বলৈ দি তাত সৰিয়হ তেল দি পিঁয়াজ পাঁচফোৰণখিনি ৰঙচুৱাকৈ ভাজি লৈছোঁ। সৰিয়হখিনি মই ইয়াতে এড কৰি দিছোঁ। আলুখিনিও এড কৰি দিছোঁ। জিৰা গুড়ি দি লাহে লাহে এনেদৰে লৰাই দিছোঁ। জোখমতে মই নিমখ এড কৰিছোঁ। এচামুচ চেনি ইয়াতে দি দিছোঁ। চেনি দিলে কালাৰটো বৰ সুন্দৰ হয়। এতিয়া গ্ৰাইণ্ড কৰি লোৱা বিলাহীখিনি এড কৰি ভালদৰে লৰাই দি কিছু সময় ৰাখি পানী এড কৰিছোঁ। এতিয়া মই ভজা বৰালি মাছৰ টুকুৰাবোৰ দি ভালদৰে উতলিবলৈ দিছোঁ। প্ৰায় 20 মিনিটমান পিছত ভালদৰে উতল অহাত মই এনেদৰে নমাই দি দিছোঁ। মোৰ এই সুন্দৰ ৰেচিপিটো তৈয়াৰ হৈ গৈছে। আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো চাই উপকৃত হ'ব আৰু ভিডিঅ'টি চাই কেনে পালে জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত। ধন্যবাদ।